এনে প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। ৰাষ্ট্ৰীয় ভোটাৰ দিৱস উপলক্ষে কাৰ্বি আংলং জিলাত বিশেষকৈ যুৱ ভোটাৰৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে উচ্চতৰ মাধ্যমিক আৰু স্নাতক মহলৰ ছাত্ৰ ছাত্ৰীৰ মাজত দুটা শাখাত অনুষ্ঠিত কৰা সজাগ ভোটাৰ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেল দুখন কালি অনুষ্ঠিত হৈ যায়। জিলা নিৰ্বাচনী বিষয়াৰ উদ্যোগত আৰু ক্ৰীড়া বিষয়া কাৰ্যালয়ৰ সহযোগত ডিফু কাছাৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাৰ প্ৰথমখন চূড়ান্ত খেলত বোকাজান ইষ্টাৰ্ণ কলেজ মাঞ্জা জুনিয়ৰ কলেজক 1-0 গ'লত পৰাস্ত কৰে। সেইদৰে দ্বিতীয়খন চূড়ান্ত খেলত ডকমকা থংনকৱে কলেজে ডেথৰ কলেজক 4-0 গ'লত পৰাস্ত কৰে। খেলৰ অন্তত বিজয়ী দলক জিলা উপায়ুক্ত দিবাকৰ নাথ, নিৰ্বাচনী বিষয়া কাব্যশ্ৰী দিহিঙীয়া আৰু অতিৰিক্ত উপায়ুক্ত ৰাজেশ্বৰ তেৰাঙে ট্ৰফি প্ৰদান কৰে। উল্লেখ যে যোৱা 30 ডিচেম্বৰ পৰা অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত জিলাখনৰ মুঠ 21টা দলে যোগদান কৰিছিল। Good afternoon, everybody. So we have come to the post-match ceremony. Without wasting any time, I would like to felicitate Honorable DC Sir. To do the honor, I would like to request Mr. Raju Hazarika. Next, we have your ADC Sir, Mr. Rajeshan Tera. আজি আমাৰ কাছাৰ ষ্টেডিয়ামত আমাৰ ডিফু বেচিছত নতুন ভোটাৰখিনিক সেৱাই কৰিবৰ কাৰণে আৰু যিখিনি আমাৰ এক্সিষ্টিং ভোটাৰ আছে তেওঁলোকক সেৱাই কৰিবৰ কাৰণে যিটো চুইট চেলৰ পৰা এটা এৱেৰনেছ কৰা হয় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ডাইৰেক্টৰ আৰু চি অ'ৰ বেচিকেলি এইবাৰ গোটেই অসমতে বিভিন্ন ফুটবলৰ প্ৰতিযোগিতাও কৰা হ'ব এটা ষ্টেট লেভেলত। তাৰ কাৰণে প্ৰথমতে জ'ন লেভেলত মেটছ হ'ব আৰু সেই জ'ন লেভেলত পাৰ্টিচিপেট কৰিবৰ কাৰণে ডিষ্ট্ৰিক্ট লেভেলৰ পৰা টীমবিলাক ছিলেক্ট কৰা হ'ব। চ' আমাৰ কাৰ্বি আংলং জিলাত টোটেল 21টা টীম বিভিন্ন ক্ষেত্ৰৰ পৰা পাৰ্টিচিপেট কৰিছিল আৰু মেটছবিলাক বালিপথাৰ আজি ফাইনেল আছে। দ্য টিম ফ্ৰম ডকমকা কংগ্ৰেচুলেট অল দ্য আদাৰ টিমছ হু পাৰ্টিচিপেটেড ইন দিছ টুৰ্ণামেণ্ট এণ্ড শ্ব দ্য টিম স্পিৰিট। So we hope that the team that is going to participate from this year at the general level will be going to play in all that. And in later period, the main state level match will happen in Guwahati. So we hope the team from this year will participate successfully at the general level as well as state level. And we wish all the best for them. And that's it. Puar Batore Imani, Dhanyabad.